সাবধান হওক, সতর্ক হওক। ফোনৰ এক ভাইৰাছৰ আতংক। এই ভাইৰাছক লৈ জাৰি কৰা হৈছে SOP। কোভিডৰ পাছত H3N2 ভাইৰাছৰ সংক্ৰমণ। অসমৰ লগতে সৰ্বাধিক প্ৰদূষিত ৰাজ্য H3N2 ভাইৰাছৰ গ্ৰাসত। দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো বৃদ্ধি পাইছে এই ভাইৰাছৰ প্ৰৱণতা। H3N2 ভাইৰাছৰ দ্বাৰা সংক্ৰমিত লোকৰ সংখ্যা দিনে দিনে বৃদ্ধি পাইছে অসমত। বৰ্ধিত এই ভাইৰাছৰ সংক্ৰমণক লৈ উদ্বিগ্ন হৈছে স্বাস্থ্য বিভাগ। H3N2 ভাইৰাছক লৈ সজাগ হ'বলৈ আহ্বান জনাইছে চিকিৎসকে। কিন্তু কি এই H3N2 ভাইৰাছ? কিহৰ পৰা বিয়পে এই ভাইৰাছ? পক্ষী আৰু গাহৰিৰ পৰা বিয়পে এই H3N2 ভাইৰাছ? প্ৰদূষণ, শুকান বতৰত অধিক হৈ এই ভাইৰাছৰ সংক্ৰমণ। এই H3N2 ভাইৰাছৰ সংক্ৰমণৰ লক্ষণসমূহ কি কি? এই ভাইৰাছত সংক্ৰমিত হ'লে আক্ৰান্ত হ'ব পাৰে আপুনি কাহ, চৰ্দি, জ্বৰ, বমি আৰু ডায়েৰিয়াত। 3 সপ্তাহলৈ থাকিব পাৰে ভাইৰাছৰ সংক্ৰমণ। শিশু আৰু বয়োজ্যেষ্ঠ লোকৰ দেহত সংক্ৰমিত হয় এই H3N2 ভাইৰাছ। কৰ্কট আৰু মধুমেহ ৰোগী সহজতে হয় সংক্ৰমিত। ইট ইজ এন ইনফ্লুয়েঞ্জা ভাইৰাছ। ইনফ্লুয়েঞ্জা ভাইৰাছ আৰ 4 টাইপছ, ABCD। এইট থাকে H1N1 চুৱাইন ফ্লু যোনটো, আৰু এইটো ভাইৰাছ হ'ল ইটছ এ চাব টাইপ, ইটছ এ ভেৰিয়েণ্ট অফ দ্য ভাইৰাছ of type A, which is H3N2. Most important, a virus to jetia dry weather, pollution beshi hoy, tetia hetu beshi biop, it spreads, contagious hoy. Aru a yar main symptoms hol respiratory symptoms, kaha, running nose, তাৰপিছত বডি এক, নজিয়া, ভমিটিং, ডায়েৰিয়া, আৰু কিছুমানৰ খুব বেছি হ'লে কনভালজেন্স হয় আৰু জ্বৰটো হয়। মানুহে আমি এতিয়া দেখিছোঁ ইয়াতে গুৱাহাটীতো বহুত পেচেণ্ট জ্বৰ কাহ চৰ্দি লৈ পেলাই ভৰ্তি আহে বা ফাৰ্মাচীবোৰত যায়, যোনে ফাৰ্মাচীয়ে এজিথ্ৰেমাইচিন টেবলেট এটা দি দিয়ে, পেৰাচিটামল টেবলেট দিয়ে। নো, যিডি চিমটমছ একো নাই একচেপ্ট ফৰ দিজ কেটাৰেল চিমটমছ, এইটো কেটাৰেল চিমটমছ বুলি কয় চৰ্দি কাহটো, তেতিয়াহ'লে নাথিং টু ৱৰি। এই জ্বৰটো 3 দিনত গুচি যায়, পেৰাচিটামল টেবলেট খাব লাগে, এণ্টিবায়'টিক খাব দৰকাৰ নাই। কাহ ক্ষেত্ৰত 3 সপ্তাহলৈকে এই কাহটো থাকে, সেইকাৰণে 3 সপ্তাহ পিছত এই কাহটো নিজেই কমি যায়। খালি পিপল হেভ টু বি কেয়াৰফুল, বয়সীয়াল মানুহবোৰ হেজ টু বি কেয়াৰফুল, বাচ্চাবোৰ হেজ টু বি কেয়াৰফুল, আৰু যোনবোৰ কো মৰবিড কণ্ডিশ্যনছ যেনেকৈ ডায়েবেটিছ আছে, ৰেনেল ফেইলিয়াৰ আছে, কেঞ্চাৰ পেচেণ্টছ, ব্ৰংকেকটাইছিছ পেচেণ্টছ, আৰু এইবোৰ চেষ্টৰ ইনফেকশ্যন থকা COPD পেচেণ্টছ, অবষ্ট্ৰাকটিভ এয়াৰৱে ডিজিজ মানে উশাহ ল'বলৈ টান পোৱা বেমাৰী, এইবোৰৰ এইটো বাঢ়ি যায়। বহুদিনলৈ এই সংক্ৰমণ হৈ থাকিলে আক্ৰান্ত হৈ থকা লোকসকলক অধিক সতৰ্ক হৈ থকাৰ প্ৰয়োজন। ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ তৰফৰ পৰা জাৰি কৰা হৈছে এই ভাইৰাছক লৈ এক SOP। চিকিৎসকৰ পৰামৰ্শ অনুসৰিহে ঔষধ সেৱন কৰিবলৈ আহ্বান জনোৱা হৈছে সকলোকে। নিউজ নেক্সট, টাইম 8।